নাই আই মতৰ তা কোনা বুচ্ছা যা কই তাই হুনবি নহয় কালুদা আপুনি কিবা এটা কৰ আপুনি সাকৰিয়াল হোৱাটো মই বিচাৰো মাহৰ প্ৰথম আৰু তৃতীয় শনিবাৰটো আপুনি ধুতি পাঞ্জাবীজুৰ পিন্ধি অফিচত যাব ৰাস্তাৰ মানুহে আপোনাক ঘূৰি ঘূৰি চাব কিমান জি ভাল লাগিব ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত